মেটছৰ পৰীক্ষাত এক্সাম্পল আৰু এক্সাৰচাইজৰ কুৱেশ্যন আৰু নাহিব নেকি আৰু যদি পৰীক্ষাত আহেও কিমান মাৰ্কছৰ আহিব লগতে এইবাৰ এটা কথা বৰকৈ শুনা গৈছে যে মেথছৰ এক্সামটো এইবাৰ সহজ হ'ব এই গোটেইখিনি কথা আজি আমি এই ভিডিঅ'টোত ডিছকাছ কৰিম লগতে ডিছকাছ কৰিম যে আমি কেনেকৈ পঢ়িব লাগিব যাতে আমি এছ এছ এল চি এক্সামত ভাল মাৰ্কছ স্ক'ৰ কৰিব পাৰোঁ মেথছত মেথছত যোন দুটা পাৰ্ট আছে এম চি কিউ আৰু থিয়ৰী তো ইয়াত আমি থিয়ৰী পাৰ্টটোত ইমান এটা প্ৰব্লেম নাই কিন্তু আমাৰ এই এম চি কিউ পাৰ্টটোত বিপদ হ'ব পাৰে আৰু ইয়াৰ চলিউচনটো ডিছকাছ কৰিম যে আমি এই বিপদৰ পৰা বাচিবৰ কাৰণে কি কৰিব পাৰোঁ তো ভিডিঅ'টো সম্পূৰ্ণ চাবা কিবা ডাউট বা কনফিউজন পালে মোক কমেণ্ট বক্সত সুধিবা আৰু আজি ভোটিং পলতো মই সুধিছিলোঁ তোমালোকৰ হোৱাটছআপ চেনেলত যে মেথছৰ ফাৰ্ষ্ট ইউনিট টেষ্টত তোমালোকৰ লং কুৱেশ্যনৰ যোনটো পাৰ্ট আছিলে তাত বাহিৰা কুৱেশ্যন আহিছিলে নেকি কিতাপৰ বাহিৰৰ ত' মেক্সিমামে কৈছে যে নাই আহা বুলি আৰু তাৰে থাৰ্টি পাৰ্চেণ্ট ষ্টুডেণ্টে কৈছে যে দুই তিনিটামান বাহিৰা কুৱেশ্যনো আহিছিলে এই লং কুৱেশ্যনখিনিত আমাৰ ইমান চিন্তা নাই এইখিনি যদি তোমালোকে ভাল মাৰ্কছ স্ক'ৰ কৰিম ভাবিছা তেনেহ'লে তোমালোকে এক্সাৰচাইজৰ গোটেইখিনি কুৱেশ্যন কৰিবা তোমালোকৰ কিতাপৰ প্ৰতিটো চেপ্তাৰতে যিমান এক্সাৰচাইজ আছে গোটেইখিনি কুৱেশ্যন কৰি থ'বা তাৰ নেক্সট এটা ইম্পৰ্টেণ্ট পইণ্ট যোনটো বহুত ষ্টুডেণ্টে স্কিপ কৰি দিয়ে যাৰ ফলত সিহঁতে ভাল মাৰ্কছ নাপায় সেইটো হৈছে একজাম্পুল সিহঁতে স্কিপ কৰি দিয়ে ত' আগলৈ কি আছিলে মেট্ৰিক পৰীক্ষাত এক্সাম্পলৰ কুৱেশ্যনো নাহিছিলে খুব বেছি এটা বা দুটা দিব মেক্সিমাম এক্সাৰচাইজৰ কুৱেশ্যনে একজেক্ট তুলি দিয়ে কিন্তু ন'টিছখনতো মেনশ্যন কৰিছিলে যে আমি এক্সাৰচাইজৰ লগত এক্সাম্পলখিনিও চাব লাগিব এক্সাম্পলৰ কুৱেশ্যনো তোমালোকৰ পৰীক্ষাত আহিব পাৰে আৰু যোনটো কুৱেশ্যন হ'ল যে কিতাপৰ বাহিৰৰ প্ৰশ্ন আহিব নেকি ত' এইটো চান্স বহুত কম আছে তোমালোকৰ বেছিভাগ একজাম্পুল আৰু এক্সাৰচাইজৰ কুৱেশ্যনে থাকিব খুব বেছি এটা বা দুটা বাহিৰৰ কুৱেশ্যন দিব পাৰে আৰু দিলেও কিন্তু কনচেপ্টটো তোমালোকৰ কিতাপৰ কনচেপ্টেই হ'ব ফৰ্মুলা এপ্লাই কৰিলে এনচাৰ ওলাই যাব আৰু তোমালোকে কুৱেশ্যন বেংক কিনিবা প্ৰতিটো চেপ্টাৰে কুৱেশ্যন থাকিব তাত কুৱেশ্যন বেংকৰ সেইখিনি তোমালোকে ছ'লভ কৰিব চেষ্টা কৰিবা মেথছৰ কিন্তু এতিয়া আমাৰ যোনটো এম চি কিউত প্ৰব্লেম হৈ আছে সেইটোৰ পৰা আমি বাচিবৰ কাৰণে কি কৰিব লাগিব সেইখিনি ডিছকাছ কৰোঁ আহা তো ইয়াত চোৱা এম চি কোত যদি তোমালোকে ফুল মাৰ্কছ স্ক'ৰ কৰিব বিচাৰিছা এইকেইটা পইণ্ট ফ'ল' কৰা প্ৰথম হৈছে প্ৰতিটো চেপ্তাৰে ফৰ্মুলা থাকে যে সেইখিনি তোমালোকে ভালকৈ মুখস্থ কৰি লোৱা এম চি কিউ বেছিকৈ ফৰ্মুলাৰ ওপৰতে সোধে তাৰপিছত নেক্সটটো হৈছে তোমালোকৰ কিতাপৰ যিমানখিনি এম চি কিউ আছে ইয়াত মই বাহিৰা কিতাপত যোৱাই নাই তোমালোকৰ যোনখন টেক্সটবুক হয় সেইখনৰ কথাই কৈছোঁ ত' সেই কিতাপখনতো বহুত এম চি কিউ আছে তোমালোকে যদি ৰিভিজন পাৰ্টটোৱে চোৱা বা বাকী যিকোনো চেপ্তাৰতে চোৱা বেছি নহ'লেও তিনি চাৰিটামান হ'লেও এম চি কিউ আছেই প্ৰতিটো চেপ্তাৰত তো সেইখিনি এম চি কিউ তোমালোকে ছ'লভ কৰি ৰাখিবা আমি বাহিৰা এম চি কিউটো কৰিমেই লগতে কিতাপৰ যোনখিনি এম চি কিউ আছে সেইখিনি যাতে এটাও আমি বাদ নিদিওঁ সেইটো মনত ৰাখিবা নেক্সট হৈছে হাফ ইয়াৰলি এক্সাম হ'ব এতিয়া তোমালোকৰ হাফ ইয়াৰলি এক্সামটো চব ডিষ্ট্ৰিকৰে বেলেগ বেলেগ হ'ব আমি আমাৰ নিজৰ ডিষ্ট্ৰিক্টখনতো ছল্ভ কৰিমেই লগতে বাকীবিলাক ডিষ্ট্ৰিকৰো আমি চ'ল্ভ কৰিবলৈ চেষ্টা কৰিম আৰু বাকীবিলাক ডিষ্ট্ৰিক্টৰ পেপাৰছবিলাক কেনেকৈ পাবা তোমালোকে চিন্তা কৰিব নালাগে মই তোমালোকক আপলোড কৰি দিম ইউটিউবত নহ'লে মই হোৱাটছআপ চেনেলতো দি দিম আৰু আমাৰ শেষৰ পইণ্টটো এম চি কিউৰ কাৰণে যোনটো হৈছে এছ এছ এল চি টু থাউজেণ্ড টুৱেণ্টি থ্ৰী আৰু টু থাউজেণ্ড টুৱেণ্টি ফ'ৰৰ এম চি কিউ যি যি আহিছিল আমি গোটেইখিনি প্ৰেক্টিছ কৰিম আৰু এম চি কিউ পেটাৰ্ণটো ওলোৱা দুবছৰে হৈছে টু থাউজেণ্ড টুৱেণ্টি থ্ৰী আৰু টু থাউজেণ্ড টুৱেণ্টি ফ'ৰৰ মেট্ৰিক পৰীক্ষাত এম চি কিউ চিছে ইয়াৰ আগত বহুত কম পৰিমাণে আহিছিলে কিন্তু তোমালোকে টু থাউজেণ্ড টুৱেণ্টি থ্ৰীত তোমালোকে টুৱেণ্টি এম চি কিউ পাবা আৰু টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ তোমালোকে ফৰ্টি ফাইভটামান এম চি কিউ পাই যাবা ত' সেই এম চি কিউখিনি আমি গোটেইখিনি চল্ভ কৰিব লাগিব আৰু ছেবাৰ পৰাও কোৱা হৈছিলে যে এছ এছ এল চি একজাম টু থাউজেণ্ড টুৱেণ্টি থ্ৰী আৰু টুৱেণ্টি ফ'ৰৰ পেপাৰখনৰ পৰা কিছুমান কুৱেশ্যন তোমালোকৰ এবাৰত আহিব বুলি কৈছিলে ত' এম চি কিউখিনি অহাটো খুবেই চান্স আছে তো সেইটো কাৰণে আমি এইখিনি প্ৰেক্টিছ কৰিব লাগিব আৰু চিবছ ই ৰেফাৰেঞ্চ বুকেইখন পঢ়ি থকা আমাৰ ওচৰত সময়ো নাই ইমানটা কাৰণ আমি মেথছৰ লগত বাকীবিলাক ছাবজেক্টতো সময় দিব লাগিব আৰু ছেবাই চি বি এছ ই ৰেফাৰেঞ্চৰ কুৱেশ্যন নিদিবও পাৰে কাৰণ আমাৰ আছামিজত সেইবিলাক এভেইলেবল নাথাকে কিন্তু আমাৰ ছেবাই ষ্টুডেণ্ট মেক্সিমাম আছামিজ মিডিয়ামৰে হয় আৰু মেক্সিমাম স্কুলৰ কণ্ডিশ্যনো ইমান ভাল নহয় যে সিহঁতে ষ্টুডেণ্টক ইমান ভাল কোৱালিটি ইডুকেশ্যন দিব পাৰিব নেক্সট এটা ইম্পৰ্টেণ্ট কথা যোনটোৰ কাৰণে মেক্সিমাম টিচাৰ্ছ আৰু বাকী ইউটিউব চেনেলে কৈ আছে যে মেথছৰ পৰীক্ষাটো এইবাৰ সহজ হ'ব সেইটো হৈছে যে এছ এছ এল চি এক্সাম টু থাউজেণ্ড টুৱেণ্টি ফ'ৰৰ মেটছ পেপাৰখন বহুত টান হৈছিলে আৰু ছেবাত এটা নিয়ম আছে যে এবাৰ যদি কোনোবাখন ছাবজেক্টৰ পেপাৰটো টান হয় তেনেহ'লে নেক্সটবাৰ সেইখন চাবজেক্ট অলপ সহজ কৰা হয় আৰু এইকাৰণেই বিভিন্ন টিচাৰ্ছ আৰু ইউটিউব চেনেলবিলাকেও কৈ আছে যে মেথছৰ পেপাৰটো সহজ হ'ব বুলি বাৰু মেথছৰ পেপাৰখন সহজ হওক বা টানেই হওক তোমালোকে এই ষ্টেপকেইটা ফ'ল' কৰিবা এইকেইটা ষ্টেপ হৈছে তোমালোকৰ থিয়ৰী কুৱেশ্যনখিনিৰ কাৰণে আৰু এইকেইটা ষ্টেপ হৈছে তোমালোকৰ এম চি কিউ কুৱেশ্যনৰ কাৰণে এইখিনি তোমালোকে ভালকৈ ফ'ল' কৰা মেথছৰ একজামটো নিশ্চয় সহজ হ'ব বাৰু মেথছৰ কাৰণেতো আমাৰ কনফিউজনটো ক্লিয়াৰ হৈ গ'ল যে কিতাপৰ পৰা আমি প্ৰেক্টিচ কৰিলে ভাল মাৰ্কছ স্ক'ৰ কৰিব পাৰিম বাকী ছাবজেক্টতো যদি কনফিউজন আছে এই ভিডিঅ'টো চাব পাৰা লিংক পিন কমেণ্টত আছে